বলিউডক অসমলৈ মাতিবলৈ মুম্বাইত বাহৰ পাতিছে অসমৰ মন্ত্ৰী বিষয়াই। মুম্বাইৰ পঞ্চতাৰকাযুক্ত হোটেল হায়াতত অসমৰ মন্ত্ৰী বিষয়াৰ ভিৰ। অসমৰ পৰ্যটন বিকাশৰ বাবে বলিউডৰ শৰণাপন্ন অসম চৰকাৰ। পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নেতৃত্বত মুম্বাইৰ হোটেলত অসমৰ মন্ত্ৰী আমোলা। এয়া 7 মাৰ্চৰ আমাৰ অসমৰ প্ৰথম পৃষ্ঠা। কাকতখনৰ প্ৰথম পৃষ্ঠাতে প্ৰকাশ পাইছে এটা খবৰ যে বলিউডক অসমলৈ মাতিবলৈ এতিয়া মুম্বাইত ভিৰ কৰিছে অসমৰ মন্ত্ৰী বিষয়াই। পৰ্যটনৰ বিকাশৰ বাবে বলিউডৰ পৰিচালকৰ শৰণাপন্ন হ'বলৈ বিচাৰিছে অসম চৰকাৰ। পৰ্যটকক আকৰ্ষণৰ লক্ষ্যৰে বলিউডৰ পৰিচালকক অসমক শ্বুটিংস্থলী হিচাপে ব্যৱহাৰ কৰিবলৈ ৰাজ্য চৰকাৰে আহ্বান জনাবলৈ বিচাৰিছে। আৰু সেয়েহে মায়ানগৰী মুম্বাইৰ পঞ্চতাৰকা হোটেল হায়াতত আয়োজন কৰিছে এক মেগা ইভেণ্ট, এক ৰোড শ্ব'। অসমক চিনেমা পৰ্যটন বান্ধৱ ৰাজ্য হিচাপে প্ৰচাৰ কৰি চিনেমাৰ শ্বুটিঙৰ পথ সুচল কৰাৰ উদ্দেশ্যেৰে মুম্বাইৰ গ্ৰেণ্ড হায়াট হোটেলত এক বিশেষ ৰোড শ্ব'ৰ আয়োজন কৰিলে অসমৰ মন্ত্ৰী বিষয়া আমোলা আৰু চলচ্চিত্ৰ প্ৰযোজকে। কিন্তু উল্লেখযোগ্য কথাটো হ'ল, এই সমগ্ৰ মেগা ইভেণ্টৰ কাৰ্যসূচীত অসমৰ পৰ্যটন বিভাগৰ হৈ মুম্বাইত বাহৰ পতা কোনো এজন মন্ত্ৰী বিষয়া অথবা চলচ্চিত্ৰ প্ৰযোজক পৰিচালকে সাক্ষাৎ কৰিবলৈ সক্ষম নহ'ল বলিউডৰ কোনো পঞ্চতাৰকাক। কোনো ছুপাৰষ্টাৰৰ সাক্ষাতেই নাপালে চিনেমা পৰ্যটন বান্ধৱ ৰাজ্য হিচাপে অসমক প্ৰতিনিধিত্ব কৰিবলৈ যোৱা মন্ত্ৰী আমোলাৰ দলটোৱে। আৰু চৰকাৰৰ এই অভিলাষী সিদ্ধান্তৰ বাবে খৰচ হৈছে ৰাজকোষৰ টকা। চৰকাৰ পোত গৈছে ধাৰত, কিন্তু এনেধৰণৰ অভিলাষী আঁচনি গ্ৰহণ কৰি এতিয়া ফ্লপ শ্ব' হৈছে ৰাজ্য চৰকাৰৰ। কাৰণ কোনো ছুপাৰষ্টাৰক সাক্ষাৎ কৰিবলৈ সক্ষম নহ'ল অসমৰ মন্ত্ৰী তথা আমোলাৰ দলটো। মায়ানগৰীৰ গ্ৰেণ্ড হায়াতৰ বিলাসী কোঠাত বাহৰ পাতিছে ৰাজ্যৰ কেইবাজনো শীৰ্ষ আমোলাই, আৰু এই আয়োজনৰ খৰচ বহন কৰা হৈছে ৰাজকোষৰ পৰাই। এই অনুষ্ঠানত অসম চৰকাৰৰ ATDCৰ অধ্যক্ষ, উপাধ্যক্ষ সহিতে পৰ্যটন বিভাগৰ অতিৰিক্ত মুখ্য সচিব, সচিব আৰু আন আন শীৰ্ষ বিষয়াসকলো উপস্থিত থাকে। এই কাৰ্যসূচীৰ সমান্তৰালকৈ সম্ভাৱনাময় চিনেমা পৰ্যটন কেন্দ্ৰ হিচাপে অসম শীৰ্ষক এলানি বিশেষ আলোচনা চক্ৰও অনুষ্ঠিত হয়, যি আলোচনা চক্ৰত ভালেকেইটা ব্যৱসায়িক অনুষ্ঠান উপস্থিত থাকে। কিন্তু বিশ্বস্ত সূত্ৰৰ খবৰ অনুসৰি অসমক চিনেমা পৰ্যটন বান্ধৱ ৰাজ্য হিচাপে গঢ়ি তুলিবলৈ বলিউডক আমন্ত্ৰণ জনাবলৈ যোৱাৰ ক্ষেত্ৰত অসমৰ মন্ত্ৰী আমোলাই ব্যৱহাৰ কৰিছে এক বিশেষ টিপছ, য'ত কোৱা হৈছে অসম এখন হিন্দী বলয় কেন্দ্ৰিক ৰাজ্য, য'ত হিন্দী ভাষাৰ প্ৰচাৰ আৰু সম্প্ৰচাৰ সুকলমে হয়। আৰু সেই আশ্বাস দিয়ে অসমক হিন্দী বলয় ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰি বলিউডক অসমলৈ আমন্ত্ৰণ কৰিব বিচাৰিছে ৰাজ্য চৰকাৰে। সমান্তৰালভাৱে আন এক বিশ্বস্ত সূত্ৰৰ খবৰ অনুসৰি নামনি অসমৰ এজন মন্ত্ৰীৰ পত্নীয়ে মন্ত্ৰীৰ সলনি সাক্ষাৎ কৰিলে বলিউডৰ শিল্পী। এতিয়া যেন মন্ত্ৰী পত্নীয়েহে উদ্ধাৰ কৰিব অসমৰ পৰ্যটন। কিন্তু প্ৰশ্ন হৈছে, নামনি অসমৰ সেই মন্ত্ৰীজনৰ পত্নী কোনো চৰকাৰী বিষয়ববীয়া নহয়। কোনো চৰকাৰী পদবী বা বিষয়ববীয়াৰ আসন গ্ৰহণ নকৰাকৈ মন্ত্ৰীৰ সলনি মন্ত্ৰী পত্নীয়ে কেনেকৈ সাক্ষাৎ কৰিব পাৰে বলিউডৰ শিল্পীক? এনে বহু ফ্লপ শ্ব'ৰেই এতিয়া মুম্বাইত ৰাজকোষৰ কোটি কোটি টকা খৰচ কৰিছে অসমৰ মন্ত্ৰী তথা আমোলাই। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।